কন্যাক চেলিউট জনালে এজন পিতৃয়ে। পিতৃতকৈ উচ্চ পদবীত কন্যা। ৰাজহুৱা স্থানত গৰ্বিত পিতৃৰ পদমৰ্যাদাৰ চেলিউট। আপোনাৰ মোৰ মন চুই যাব পৰা এখন বিশেষ ফটো। এগৰাকী পিতৃয়ে তেওঁৰ কন্যাক চেলিউট দি থকা মুহূৰ্তৰ ফটো এয়া। নিজৰ সন্তানক লৈ প্ৰতিগৰাকী পিতৃ মাতৃয়ে গৰ্ব অনুভৱ কৰে। অলপতে ইণ্ডো তিব্বত বৰ্ডাৰ পুলিচ চমুকৈ ITBPত নিযুক্তি লাভ কৰে দীক্ষা নামৰ এই যুৱতীগৰাকীয়ে। এছিষ্টেণ্ট কমাণ্ডাৰ হিচাপে নিযুক্তি লাভ কৰিছে দীক্ষাই। দীক্ষা হৈছে ITBPত নিযুক্তি লাভ কৰা প্ৰথম দুগৰাকী মহিলা বিষয়াৰ অন্যতম। আনহাতে দীক্ষাৰ পিতৃ কমলেশ কুমাৰ ITBPত পৰিদৰ্শক হিচাপে কৰ্মৰত। পিতৃ কমলেশ কুমাৰতকৈ উচ্চ পদৰ বিষয়া হিচাপে নিযুক্তি লাভ কৰিলে কন্যা দীক্ষাই। এই কথাটো অনুভৱ কৰি অধিক গৰ্বিত হৈ পৰে পিতৃ কমলেশ কুমাৰ। উত্তৰাখণ্ডৰ মুছৌৰীত ITBPৰ পাছিং আউট পেৰেডত সাক্ষাৎ হ'ল পিতৃ আৰু কন্যাৰ। তেতিয়াই পদমৰ্যাদাৰ প্ৰতি লক্ষ্য ৰাখি পিতৃ কমলেশ কুমাৰে কন্যা দীক্ষাক চেলিউট জনালে। পিতৃ আৰু কন্যাৰ এই বিশেষ মুহূৰ্তৰ ছবি ITBPয়ে অফিচিয়েল টুইটাৰ একাউণ্টৰ জৰিয়তে ৰাজহুৱা কৰে। এতিয়া এই ছবি ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। নিজৰ সন্তানক লৈ প্ৰতিগৰাকী পিতৃ মাতৃয়ে গৌৰৱ অনুভৱ কৰে। যেতিয়া সন্তানে জীৱনত সফলতা লাভ কৰে তেতিয়া পিতৃ মাতৃয়ে লাভ কৰা আনন্দ আন একোৰে সৈতে তুলনা নহয়। নিজতকৈ কন্যা উচ্চ পদবীত নিযুক্তি লাভ কৰা কাৰ্যই অধিক গৌৰৱান্বিত কৰিলে পিতৃ কমলেশ কুমাৰক। নেশ্যনেল ডেস্ক ৰিপৰ্ট, ইছন নিউজ।